মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে মোৰো ভাল আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছো আমিনো ঘৰতে পোৱা বস্তুবিলাক দি কেনেকৈ এটা ধুনীয়া ৰংগোলী বনাব পাৰি তাকে এয়া চাওক প্ৰথম মই লৈছো এখন যিটো ৱাশ্বিং মেচিনৰ যিটো লিড হয় সেই লিডখন মই ব্যৱহাৰ কৰিছো আৰু এখন এটিও এটা ধুনীয়া ডিজাইন আহিব চাওকচোন সহজ হয় বনাবলৈ এই ধৰণে আৰু কম সময়তে হৈ যায় বহুত ধুনীয়াকৈ হৈ যায় যি সকলে নাজানে ময়ো ৰংগোলী খুব এটা বৰ বনাব নাজানো আৰু ময়ো ভাবিছোঁ এইবাৰ দেৱালীত এনেকুৱা ধৰণৰ কিছুমান হাতে পোৱা বস্তু দিয়েই বনাব লাগিব আৰু তাকে এটা আইডিয়া মোৰ মনলৈ আহিলে আৰু তাকে ভাবিলোঁ আপোনালোকৰ লগতো অলপমান শ্বেয়াৰ কৰোঁ এয়া চাওকচোন মই এনেকৈ দুটা বনাইছোঁ আৰু কিনাৰে কিনাৰে মই অলপমান সজাই দিম ইয়াতে আপোনালোকে ফুলো দিব পাৰে বা নহ'লে ছাইডত আপোনালোকে চাকি দি পেলাই সজাব পাৰে নহ'লে পাতো দি পেলাই সজাব পাৰে আমপাত যদি থাকে তেতিয়াহ'লে আমপাত এই ধৰণে দি পেলাই আপোনালোকে সজাব পাৰে আৰু এয়া চাওক ইয়াতে মই প্লাষ্টিকৰ ফুল আছিলে মই সেই প্লাষ্টিকৰ ফুল দি পেলাই মই অলপমান সজাবলৈ চেষ্টা কৰিলোঁ জাষ্ট আইডিয়াটোহে মই শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত এই ধৰণে চাওকচোন আৰু আগত আপোনালোকে যিখন চাকি এখন দেখিলে সেইটো মই লাষ্ট ইয়েৰ সজাইছিলোঁ আৰু সেই লাষ্ট ইয়েৰ সজোৱাটো আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ মই নেক্সট মই এইখন লৈছোঁ চাওকচোন এগ ট্ৰে যিখন থাকে সেইখন লৈছোঁ এই ধৰণে থৈ পেলাই ধুনীয়াকৈ এইখিনি জাষ্ট জেগাখিনি মই ফিল কৰি গ'লোঁ তাৰপিছতে ইয়াতে যিকোনো ডাৰ্ক কালাৰ দি পেলাই আপোনালোকে ধুনীয়া ধুনীয়াকৈ ফুলৰ ডিজাইনো বনাব পাৰিব মই একেবাৰে সহজকৈ দেখুৱাইছোঁ যিহেতু মই ইমান বেছি ভালকৈ নাজানো ৰংগোলী বনাবলৈ ইয়াৰ ওপৰতে ডাইৰেক্ট ৰেড কালাৰটো দি দিছোঁ ভিডিঅ'টো আপোনালোকে ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ যিসকলে আজি প্ৰথমবাৰ চাই আছে মোৰ ভিডিঅ' তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ